নজরে হরিত ভজ চিন্তরে হরিনাম লত কৃষ্ণ নাম লত ভব তদনি পার নারায়ণ নারায়ণ নারায়ণ। আহক দেবরে আপনার সমধুর গীতর সুরেৰে নিৰ্বাপিত কৰিলে অন্তৰৰ দাবাগ্নি। নারায়ণ কি শুনিলো? প্ৰজাপতিৰ অন্তৰত দাবাগ্নি জ্বলিছে। সোনকালে অন্তৰৰ দাবাগ্নি নিৰ্বাপিত কৰাৰ উপায় চিন্তা কৰক মহাৰাজ। উপায় চিন্তা কৰিছো দেৱৰে। নারায়ণ মাত্ৰ কাৰ্যৰ দ্বাৰা প্ৰতিশোধ পুৰাবলৈ বাকী। প্ৰতিশোধ কাৰ ওপৰত? ব্যক্ত কৰা প্ৰজাপতি। ও মহান স্বয়ম্বৰ দিনা জগতৰ সভ্য সমাজৰ আগত সেই জটাধাৰী ভাঙু অহংকৰে অপমান কৰি গুচি গ'ল সি হাঁহি হাঁহি পাগলৰ দৰে। এই তাৰ ওপৰত প্ৰতিশোধ নলোৱা পৰ্যন্ত ক্ষান্ত নহয় এই দক্ষ প্ৰজাপতি। নারায়ণ নারায়ণ। দক্ষ মহাৰাজ কি কৰিবা? এই দয়াহীন মায়াহীন শিৱৰ মনত শত্ৰু মিত্ৰ নাই কোনো এই বিশাল বিশ্বত। যক্ষ ৰক্ষ নাগ নৰ গন্ধৰ্ব কিন্নৰ সকলোকে কৰি তিৰস্কাৰ আপুনি ইচ্ছাৰে ঘূৰে শিৱশূল পানী। অনক অনক দেৱৰ সমাগত প্ৰখণ্ড পূৰ্ণিমাতি এক অভিনৱ মহাযজ্ঞৰ মই কৰিম আয়োজন। নাৰায়ণ আৰু সেই যজ্ঞলৈ অতিথি নিমন্ত্ৰণৰ ভাৰ মই আপোনাৰ ওপৰত অৰ্পণ কৰিছো। কওক দেৱৰ মোৰ অনুৰোধ ৰক্ষা কৰিবনে নকৰে? প্ৰজাপতি তোমাৰ ইচ্ছাত মই নকৰো বাৰণ। আনন্দেৰে সন্মতি কৰিছো প্ৰদানে। পিছে মহাৰাজ কাক বা কেনেদৰে মই কৰিম নিমন্ত্ৰণ? বিষ্ণুলোক বিষ্ণুলোক ব্ৰহ্মলোক দেৱলোক দেৱলোক নৰলোক নাগ নৰ গন্ধৰ্ব কিন্নৰ সকলোকে নিমন্ত্ৰণ কৰিব যজ্ঞৰ স্থলী। নাৰায়ণ কিন্তু সতীসহ এই নিৰ্লজ্জ শংকৰক নকৰিব নিমন্ত্ৰণ এই যজ্ঞস্থলী। নারায়ণ প্ৰজাপতি ও তোমাৰ মংগলৰ কাৰণে এটি কথা কওঁ শুনা। তোলোকৰ ধন সোণ ঐশ্বৰ্য বিভূতিত যিজনৰে নাই কোনো অভিলাষ, জাতি ভেদ ধৰ্ম ভেদ নাই যিজনৰ মনত, সেইজনা দেৱাদিদেৱ মহাদেৱক তুমি অৱজ্ঞা নকৰিবা ক্ষুদ্ৰ কাৰণত। বিশ্বৰ কল্যাণৰ হকে ত্যাগ কৰি সুস্বাদ্য অমৃত আকুণ্ঠ পুৰাই কৰিলে পান হলাহল বিহ। সেইজনা নীলকণ্ঠ দেৱৰুদেৱক অপমান কৰি এনে ভাবে হব জানো মহাযজ্ঞতপ? যজ্ঞকৰ্তা নিজে মই দক্ষ প্ৰজাপতি কেইবাদৰে যজ্ঞ হব সম্পাদন তাত মই আপোনাৰ চিন্তাৰ নেদেখো কাৰণ মাত্ৰ স্পষ্ট ভাৱে কওক মোৰ অনুৰোধ ৰক্ষা কৰিবনে নকৰে? শিৱহীন মহাযজ্ঞ হলে আয়োজন পৰিণাম হব কিন্তু তাৰ অতিশয় ভীষণ। পৰিণাম পৰিণাম চিন্তা কৰে মূৰ্খই কেৱল। পৰিণাম চিন্তা কৰে
বুলি কেৱল হৰিনামৰ চিন্তা কৰি বেৰ ধৰ্ম নিদিয়ে বিসৰ্জন এই দক্ষ প্ৰজাপতি। দক্ষ মহাৰাজ, নিমন্ত্ৰণৰ ভাৰ বাৰু মই কৰিছো গ্ৰহণ, কিন্তু ভৱিষ্যতে নুদুখিবা মোক। নাৰায়ণ নাৰায়ণ। প্ৰতিশোধ প্ৰতিশোধ ভীষণ প্ৰতিশোধ ল'ম মই সেই শিৱ শংকৰৰ ওপৰত। প্ৰতিশোধ প্ৰতিশোধ। সতী সতী ওঠা সতী, কিবা হেতু অকাৰণে তুমি হলা উপস্থিত। প্ৰভু, সতী অকাৰণে অহাৰ বাবে হল যদি তব ধ্যান ভগ্ন, সৰ্বদোষ মাৰ্জনা কৰিবই অবলা সতীৰ। আক্ষেপ নকৰা সতী, দুৰ্বল মন মোৰ অধিকে চঞ্চল, সেইবাবেই হ'ল আজি ধ্যান ভংগ মোৰ। কিন্তু পৰা নাই বুজিব একোকে, কিয় আজি এই চঞ্চলতা। কোনোবাই কোনোবাই যেন মোক কয় কানে কানে, এৰি যাব সতী মোৰ বহু দূৰলৈ। নকৰিব হলে কল্পনা, যুগে যুগে জন্মে জন্মান্তৰে মই আপোনাৰে সেউৰ চৰণ। দিয়া প্ৰভু মোক সেই আশীৰ্বাদ। কথা সতী, করুণা অবতার সংসার সার ভুজগেন্দ্র হর সদা বসন্ত হৃদয়ার বিন্দে ভাবামি শৈতম নমামি, ভাবামি শৈতম নমামি। হর হর মহাদেব, হর হর মহাদেব। ওঠা দেৱৰ্ষি, আহক আহক দেৱৰ্ষি, আজি অতি পুণ্য বলে দেখা পালো আপোনাৰ যুগল চৰণ। নাৰায়ণ। বাৰু কওকচোন দেৱৰ্ষি, জগতৰ মংগল বাতৰি। নারায়ণ দেবী, নাই তেনে কোনো বিশেষ বাতৰি,
কৰ্তব্য পালনৰ হেতু ভ্ৰমিত ত্ৰিভুৱনে আহি পালো এই কৈলাসী ঘৰত। দেৱৰ্ষি, অকস্মাতে ত্ৰিভুৱন ভ্ৰমণ বাসনা জাগে কি কাৰণে? নাৰায়ণ নাৰায়ণ দেৱী, দেৱৰ্ষি, কৰ্তব্য পালনৰ হেতু মাজে মাজে দেৱ নাৰায়ণে ভিন্ন ৰূপে লয় অৱতাৰ। ময়ো আজি তেনেভাৱে পৰৰ কাৰ্যত পৰৰ যজ্ঞৰ নিমন্ত্ৰণৰ ভাৰ লৈ প্ৰৱেশ এই কৈলাসী ঘৰত। দেৱৰ্ষি, কোনে এনে মহাযজ্ঞ কৰি আয়োজন ত্ৰিভুৱন কৰে নিমন্ত্ৰণ? দেৱী, দেৱৰ্ষি, নুশুনিবা নাম সিজনাৰে একমাত্ৰ কৈলাসৰ বাদে সকলোৰে নিমন্ত্ৰণ সেই যজ্ঞলৈ। কি কি ক'লে দেৱৰ্ষি? একমাত্ৰ কৈলাসবাসী? কক কক দেৱৰ্ষি, নকৰি সংকোচ। কোন কোন সেই মহাকীৰ্তিমান? কিবাহেতু কৈলাস বঞ্চিত। দেৱী, নাম শুনি নাপাবা সন্তোষ। কক দেৱৰ্ষি, পলম নকৰিব। সেইবাবে কোৱা নাই অতপৰে মই। দেৱৰ্ষি, তথাপিতো সুধিছা যেতিয়া অৱশ্যে ক'বই লাগিব। কক দেৱৰ্ষি। শুনা, যজ্ঞকৰ্তা যজ্ঞকৰ্তা কোন দেৱৰ্ষি? যজ্ঞকৰ্তা কক দেৱৰ্ষি, যজ্ঞকৰ্তা কোন? যজ্ঞকৰ্তা তব পিতৃ দক্ষ প্ৰজাপতি। কি ক'লে দেৱৰ্ষি? এনে মহান যজ্ঞ আয়োজন কৰিছে মোৰ পিতৃয়ে। তথাপিতো নিমন্ত্ৰণ নাপালে মোৰ স্বামীয়ে। কিয় বাৰু এনেদৰে অৱহেলা কৰি কন্যাক নিজৰ অপমান কৰে? এনে দেৱতাক নহয়, চৰণত ধৰি মই বুজাম পিতৃক। প্ৰভু, দিয়ক মোক আশীৰ্বাদ, যাওঁ মই পিতৃৰ গৃহে, নকৰি পলম। অসম্ভৱ সতী, প্ৰভু, বিনা নিমন্ত্ৰণে নোৱাৰিবা কদাপি যাব পিতৃ গৃহলৈ। প্ৰভু, পিতৃৰ গৃহলৈ কন্যা যাব পাৰে বিনা নিমন্ত্ৰণে? সতী, নোহে প্ৰভু, নোহে তাত কোনো অপৰাধ। সতী, নাৰায়ণ নাৰায়ণ দেৱী, অপৰাধখিনি কৰিবা মাৰ্জনা। সতী শংকৰৰে গৃহকন্দলৰ ভাগ মই ল'ব নোৱাৰিম নে? নাৰায়ণ। দেৱৰ্ষি, দেৱৰ্ষি! সতী, নহব চঞ্চলা তুমি সামান্য কথা। নাই মোৰ কোনো স্পৃহা বিষয় বাষয়, নাই মোৰ কোনো মান অপমান। সতী, প্ৰভু, এই কৈলাসৰ গিৰিমল্লিকা তুমি, নালাগে বিচাৰি যাব তুমি ৰাজ অট্টালিকা। প্ৰভু, সতী, প্ৰভু, পথৰ ভিক্ষাৰীয়ে দৰিদ্ৰ শংকৰক যেদিনাই তুমি বৰ মালা কৰিলা প্ৰধান, সিদিনাৰে পৰা সতী তুমি এই দৰিদ্ৰৰ মহাৰত্ন হৈ জিলিকি চাই কৈলাসৰ শুভ্ৰ শিখৰত। আৰু সতী, যোৱা যদি তুমি পিতৃগৃহে বিনা নিমন্ত্ৰণে, কোনে বাৰ তোমাক যাচিব সম্ভাষণ? জানি শুনি শিৱ নিন্দা কৰিবৰ বাবে কৰিছা যেতিয়া তুমি ইমান হেঁপাহ, পাৰিবা সতী, অৱশ্যেই পাৰিবা। নাই তাত মোৰ অলপ আপত্তি। মন তুমি নুবুজি পাব। স্বামী নিন্দা শুনি
অভিবৰ সেইটো নাযায় নাযায় কদাপি সতী পিতৃৰ গৃহলৈ হ'ব পাৰে পিতৃ মোৰ অতিকে দম্ভিক অতিকে অত্যাচাৰী তথাপিতো এবাৰ চেষ্টা কৰি চাওঁচোন প্ৰভু কিজানিবা ঘূৰাই আনিবই পাৰোঁ তেওঁ সৎ পথলৈ আর যদি ব্যর্থ হয় তোমার এই চেষ্টা তেতিয়া তুমি ঠিক করিবা হতি হতি তেতিয়া তুমি ঠিক করিবা হতি তেতিয়া ধ্বংস হ'ব দৈত্যপুৰী হতি অনুযদি স্বামী নিন্দা পিতৃৰ মুখে তোমাৰ অভাগিনী সতীয়ে দেৱতাত প্ৰাণ বিসৰ্জিত হতি এই কথা তুমি নকলেও মই পাৰিছো বুজিব এইভাবেই তোমাক মই বাৰে বাৰে কৰিছো প্ৰদান নোযোৱা যদিহে তুমি পিতৃ গৃহলৈ শিৱ নিন্দা তোমাৰ নপৰে কাণত এই দৰিদ্ৰৰ মহাৰত্ন তুমি থাকা মোৰ বুকুৰ মাজতে আৰু মোক নালাগে একোকে তোমাৰ এই হুকমল স্পৰ্শত অভিনৱ সাজে মই সাজিলো কৈলাশ আৰু হতি যোৱা যদি তুমি চিৰদিনলৈ কাক নুমাতিম মই হতি বুলি হতি এইবোৰ তুমি কৰা পৰিহাৰ নকৰিবা আৰু মোক তুমি দুৰাই প্ৰাৰ্থনা সেইবাবে যদি বিশ্বই কৰে হাহাকাৰ ব্ৰহ্মা বিষ্ণু হয় যদি প্ৰতিদ্বন্দ্বী মোৰ তথাপিতো মই প্ৰতিৰোধ কৰিম নিশ্চয় কনক কমল পাই শিৱৰ বুকুৰ ৰাখিম তোমাক জলে মোৰ জতাত কেইবাতৰে শিৱৰ শিৱত্ব দেৱ বিসৰ্জন অখণ্ড বিধিৰ বিধান প্ৰভু নিয়তিয়ে বাৰে বাৰে দিছে সংকেত যাবই লাগিব প্ৰভু মই পিতৃ গৃহলৈ হলে অৱশ্য তোমাৰ এই অভাগী সতীয়ে হাঁহি নিজ প্ৰাণ দেৱ সঁচাকৈয়ে তেন্তে মই কান্দিব লাগিব
সঁচাকৈয়ে তেন্তে মই কান্দিব লাগিব। ফলে ফুলে ফলে ফুলে জ্যোতিষ্কাৰ এই কৈলাশ শিখৰ নিমিষতে শ্মশানত হ'ব পৰিণত। প্ৰলয়ৰ ৰুদ্ৰ ৰূপেৰে নাচিব লাগিব পুনৰ পগলা শংকৰে। অতি ভয়ংকৰ হ'ব সতী। নহয় সতী, নহয়, এইবোৰ তুমি কৰা পৰিহাৰ। শিৱ সংহৰণ মূৰ্তি কৰি পৰিহাৰ। সতীকে সাৱটি পাতিছো পুনৰ এই সোণৰ সংসাৰ। সতী, সেইবাবে সতী মোৰ কৈলাশ শিৱানী, সেইবাবে সতী মোৰ কৈলাশ শিৱানী এনে ভাবে নিদাৰুণ হৈ শিৱৰ সন্মানৰ হেতু নগণ্য কিবা হেতু নিষ্প্ৰাণ তুমি কিবা বিসৰ্জন। শুনা সতী, যাগ যজ্ঞ অৰ্চনা বন্দনা নালাগে একোকে, লাগে মাথো অন্তৰৰ নিৰ্মল ভগতি। শুনা এটি বাণী তোমাৰ প্ৰতি, পাপ তাপ মান অপমান সকলোটি দূৰ কৰাৰ আছে মাথো একেটি উপায়। শুদ্ধ মনে শুদ্ধ চিত্তে ভজো যদি আমি দেৱ নাৰায়ণক, ভজো যদি অন্তৰৰ অভয় পদ, পাপ তাপ মান অপমান সকলোটি হ'ব বসা। দাসী মই শ্ৰী চৰণৰ যুগে যুগে জন্মে জন্মান্তৰে মই আপোনাক সেবিম চৰণ। প্ৰভু, হ'ব পাৰে যে ৰূপান্তৰ, তথাপিও পূৰ্ণ আত্মা তোমাতেই লৈ আঁতৰাই দিয়া প্ৰভু মায়াৰ কুঁৱলী। সামান্য গৃহস্থী নোহোৱা তুমি, এই সমগ্ৰ বিশ্বৰ তুমি নিজেই অধিকাৰী প্ৰভু, তুমি নিজেই অধিকাৰী। ধন্য সতী, ধন্য সতীৰ সতীত্ব বলেৰে পোহৰাই দিলা আজি জ্ঞান চক্ষু মোৰ। মায়াৰ পাশত আবদ্ধ এই মহান্ত শংকৰে বাৰে বাৰে তোমাকে কৰিছিল বিখিনি প্ৰদান। সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ। নন্দী ভৃঙ্গী। প্ৰভু প্ৰভু কওক প্ৰভু, কিবা কাৰ্য কৰিম সাধু। শুনা খেৰা নন্দী ভৃঙ্গী মোৰ ভক্ত প্ৰাণধন। প্ৰভু সতী যাব আজি পিতৃগৃহেক বিশেষ কামত, তোমালোকো যাব লাগিব সতীৰ লগত। ভাল প্ৰভু। প্ৰভু, আপুনি মোক ক্ষমা কৰি দিব। যোৱাৰ সময়ত বাটৰ সম্বল স্বৰূপে আপোনাৰ চৰণৰ ধূলা দিয়ক দুটিমান। তাকে পালে মোক আৰু একোকে নালাগে প্ৰভু।
চোৱা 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 অতি চলি রাত মহা ঘোর অরণ্য প্রকৃতির মনোমোহা স্থান ইয়াতেই প্রতি হোমময় ব্রহ্মদেবর আরাধনা সাধনাতে বর্তি হওয়া পূর্বে সুরক্ষিত কর্ম এই স্থান মায়ার বিদ্যা বলে এতিয়া নোৱাৰে তপস্যা ভংগ কৰিব মোৰ যিয়ে এই স্থানত কৰিব প্ৰৱেশ এই মুহূৰ্ততে হ'ব সৰকাৰ
এতিয়াও ব্ৰহ্মদেৱ অচলতল পুনবাৰ কৰো মই তপস্যা চাওঁ পাৰো ব্ৰহ্মদেৱে মোক বৰ দিবলৈ আহে নে নাহে ওম ব্ৰহ্ম দেৱায় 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 ওম ওম স্বাহা ওম ওম স্বাহা ওম স্বাহা কোনে মোৰ তপস্যাত ঘটালে ব্যাঘাত ভক্ত তারকাসুর প্ৰভু তো যতদিনে যাকে কৰি আছা ধ্যান তেৱে মই প্ৰজাপতি ব্ৰহ্মা প্ৰভু প্ৰভু নিজে চাপিছো ওচৰ এই প্ৰভু কোৱা বচ্চ কিবা হেতু আৰাধিলা আমাক প্ৰভু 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 অন্তৰ্যামী তুমি ভগৱান নকলেও বুজিছা মোৰ মনৰ বেদা সুধিছা যদি কওঁ শুনা তারকাসুর প্ৰভু এই বৎসক অমৰত্ব প্ৰদান কৰি এই তথ্য কৰ যতশ্রহী ধ্রুব মৃত্যু অৰ্থাৎ জন্মিলে মৰিবই লাগিব নানাই প্ৰভু সেই অমৰবৰ কাৰো নহয় প্ৰাপ্য প্ৰভু গতিকে বৎস অমৰত্বৰ বাহিৰে অন্য কিবৰৰ আছে অভিলাষ অন্য নাই প্ৰভু মোক অন্যবোৰৰ নাই প্ৰয়োজন বৎস যোৱা প্ৰভু পুনবাৰ কঠোৰ তপেৰে হলেও দুষ্ট কৰি মই তোমাৰ পৰা অমৰত্ব বৰ কৰি মাতাই ওম ব্ৰহ্মদেৱায় নমঃ ক্ষান্ত অতিকে প্ৰিয় ভক্ত তুমি মোৰ তেনেস্থলত আজি কিয় এনে ভাবে হৈছামি অম্ৰাণ ভক্ত তারকাসুর অমৰত্বৰ বাহিৰে যিয়ে বৰৰ আছে তোমাৰ অভিলাষ দিম মই দিলো প্ৰতিশ্ৰুতি প্ৰভু অন্যবৰ প্ৰভু দিয়ক মোক এনেবৰ হওঁ যেন মই দলিক্ষ বিজয়ী আৰু আস্তু হবা তুমি ত্ৰৈলোক্য বিজয় কিন্তু বৎস প্ৰভু এটা কথা ৰাখিবা মনত প্ৰভু কোনো কালে কোনো বালকক শত্ৰু জ্ঞান নকৰিবা নাই প্ৰভু বিশেষকৈ সাৰথি কৰি অঘৰি শিৱৰ হয় যদি পুত্ৰ লাভ তেন্তে হ'ব মোৰ বৰ নিষ্ফল এবে যোৱা ধৰ্মমতে প্ৰজাক কৰাগৈ শাসন ভাল প্ৰভু ময়ো যাওঁ ব্ৰহ্মলোকলৈ ওম ব্ৰহ্মদেৱায় নমঃ ব্ৰহ্মদেৱে প্ৰদান কৰিলে মোক মনমত বৰ এতিয়া অজেয় মই তালিকৰ ভিতৰে এইবার অমর দেবতার
দেবতার অমরাপতিপুরত হব দানবর তাণ্ডব নৃত্য। যাও এই শুভপাত্রা মৃত্যু সম্বৰা খুৰালো সেনাপতি জংঘা খুৰাক অৰংগই প্ৰদান মৃত্যু সম্বৰা সেনাপতি জংঘা খুৰ মই অমৰ হৈ গলো। দেৱগণ, দেৱৰাজ দাম্ভিকী দক্ষৰাজে মহাযজ্ঞৰ কৰিছে আয়োজন। সেয়েহে নিমন্ত্ৰণ জনাইছে আমাক। কিন্তু শিৱসিনী মহাযজ্ঞ তাৰ কদাপিতো নহ'ব সফল। তথাপিও দেৱগণ, তথাপিও সংশয় ভাৱ মোৰ জাগিছে মনতে। কিবা যেন মহাপ্ৰলয় হ'ব এই বিশ্ব ব্ৰহ্মাণ্ডত। মোৰো একেই সংখ্যা ভাৱ জাগিছে মনত। দেৱৰাজ আহক আহক আমি সকলোৱে প্ৰভুক জনাও প্ৰাৰ্থনা। নিশ্চয় প্ৰভুৱে আমাক বিপদত কৰিব সহায়। আহোতেন্তে দেৱগণ, নাৰায়ণক স্মৰণ কৰি ধন্য কৰোঁ আমি নিজৰ নিজৰ জীৱন। ওঠা দেৱগণ, প্ৰভু কিবা হেতু আৰাধনা আমাক। প্ৰভু দেৱেন্দ্ৰ, বিশ্ব ধ্বংস সৃষ্টিৰ প্ৰলয়, বিশ্ব ধ্বংস সৃষ্টি প্ৰলয় দেখি অতি ওচৰতে শংকিত আজি আমি দেৱতা সমাজ। দিয়া প্ৰভু, দিয়া আমাক ৰক্ষাৰ উপায়। প্ৰভু দেৱেন্দ্ৰ, প্ৰভু সৃষ্টিতে ঘটিছে প্ৰলয়, আমি একো বুজিব পৰা নাই। প্ৰভু সকলোতে আমাক নারায়ণ নারায়ণ অন্তর্যামী তুমি দয়ামহে কিয়বাৰো দেৱতাক কৰিছা চালনা। দেৱৰে প্ৰভু, শিৱহীন মহাযজ্ঞ হলে আয়োজন সৃষ্টি জানো ৰৱস্থিৰ হৈ। প্ৰভু, প্ৰজাপতি দক্ষই শিৱহীন মহাযজ্ঞৰ কৰিছে আয়োজন, আৰু সেই যজ্ঞলৈ নিমন্ত্ৰণ কৰিছে নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্প কিন্নৰ। কিন্তু উপেক্ষিত আজি দেৱতাৰ চিৰ পূজ্য দেৱ ত্ৰিনয়ন। দেৱেন্দ্ৰ, প্ৰভু শিৱহীন মহাযজ্ঞ কদাপিতো নহ'ব সফল।
ত্ৰিপুৰাৰীক সেৱজ্ঞান কৰি যি মহাযজ্ঞ আৰম্ভিছে দাম্ভিক দক্ষই উচিত প্ৰতিফল পাব সমুচিতে। প্ৰভু তেন্তে প্ৰভু চিন্তাৰ নেদেখো কাৰণ ব'লা দেৱগণ যাওঁ এবে আমি যজ্ঞস্থলীলৈ। যোৱা দেৱগণ, সময়ত আমাক কৰিব সাক্ষাৎ। ভাল প্ৰভু নারায়ণ নারায়ণ নারায়ণ। প্ৰভু তুষ্ট হৈ দেৱগণ গুচি গ'ল আনন্দ মনেৰে, কিন্তু সন্দেহ মোৰ থাকিল মনত, সঁচাকৈয়ে যজ্ঞত প্ৰাণ আহুতি দিব লাগিব নেকি সতীয়ে? হৰা দেৱৰেষি, প্ৰভু বিচিত্ৰ বিশ্ব সহস্ৰ নতুনত্ব সৃষ্টিৰ বাবে ধ্বংসৰে হয় প্ৰয়োজন। নাৰায়ণ দেৱৰেষি, প্ৰভু হৌৱা চোৱা শূন্য মাৰ্গলৈ। জয় তারকাসুর, জয় তারকাসুর, জয় তারকাসুর। বিশ্বত্ৰাকী তাৰকাসুৰে সৈন্যে আক্ৰমণ কৰিব অমৰাৱতীপুৰ। দেৱতা সমে দেৱন্দৰে মেলিব দুৰ্দশা। স্বৰ্গৰ ৰাজ সিংহাখন কাঢ়ি ল'ব দুৰাত্মী তাৰকাসুৰে। বুজিছো প্ৰভু, দুৰ্দান্ত তাৰকাক বধিবৰ শক্তি নাই দেৱ সমাজত, কিন্তু প্ৰভু দেৱৰেষি, দক্ষৰ মহাযজ্ঞৰ লগত কি সম্বন্ধ আছে তাৰকাসুৰৰ? শুনা দেৱৰেষি, প্ৰভু এই জন্মত কদাপিতো সতীয়ে গৰ্ভ ধাৰণ কৰিব নোৱাৰে, নাৰায়ণ আৰু তাৰকক বধিবৰ বাবে এতিয়াও জন্ম হোৱা নাই দেৱ সেনাপতি। শিৱৰ ঔৰসত জন্ম ল'ব যেতিয়া এক নৱ লোকে, তেতিয়াই তাৰকৰ মিলিব মৰণ। আৰু প্ৰভু সেইবাবে সতীৰ দেহ ত্যাগ অতিকে আৱশ্যক। আৰু শুনা দেৱৰেষি, প্ৰভু পুনৰ সৃষ্টি ৰক্ষাৰ বাবে সতীয়ে নৱ জন্ম কৰিব ধাৰণ। নাৰায়ণ মায়াৰ বান্ধোনেৰে শংকৰকে বান্ধিবতো নাই। হৰ পাৰ্বতীৰ যেতিয়া মিলিব অপূৰ্ব মিলন, জন্ম হ'ব কাৰ্তিক কুমাৰৰ। আৰু সেই কাৰ্তিক কুমাৰৰ হাতত নিধন হ'ব দুৰাত্মা তাৰকাসুৰৰ। নারায়ণ বুঝিলু প্রভু, এই সময় তুমি ভগবান, ইচ্ছা পূর্ণ হবই তোমার। পিছে প্রভু দেৱৰেষি, পুনর্বার জনায় প্রণিপাত, এবে রাখি বিদায় হে মাগিছো। আমি যত জীব তোমার বানর, হরি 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 হরি, তুমি হে বালিয়া ফুরাভু ইয়াবন্ত জামি আৱে যে বেনিজ ভিত ভুলিবাক, হরি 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 জানিবা বিষ্ণুৱে সমস্ত জগত কাৰণ, জানিবা বিষ্ণুৱে সমস্ত জগত কাৰণ। নারায়ণ নারায়ণ নারায়ণ।
চোৱা জগতে বাসী শুনা মোৰ কথা যথা ধৰ্ম তথা জয় যথা ধৰ্ম তথা জয় যথা ধৰ্ম তথা জয় সেনাপতি সংখ্যা সেনাপতি আর মিত্র সম্বরখুর ব্রহ্মদেৱে প্ৰদান কৰিলে মোক মনোমত বৰ এতিয়া মই অজেয় এই তলৈকৰ ভিতৰে সেনাপতি মহারাজ প্রস্তুত আছেনে মোর ওই হস্তি রথ রথী হয় মহারাজ অপেক্ষিছো মাত্র আপনার আদেশৰ বাবে বেশ অমর দেবতার অমর দেবতা হব এইবার সরকার এই তারকাপুরে অমর দেবতার ধ্বংস লীলা কৰিছে ঘোষণা সেনাপতি অলমৰ নাই আৱশ্যক এই মুহূৰ্ততে যাত্ৰা কৰো স্বৰ্গ অভিমুখে ইন্দ্ৰৰ ইন্দ্ৰত্ব মুহাৰি দানৱৰ উৰুৱাম বিজয় নিশা বিজয় নিশা সেনাপতি এদিকখনে যুদ্ধযাত্ৰাৰ আয়োজন কৰা জয়ধ্বনি লক্ষ্য হঠক দাসৰ জয় তারকাখুড়ো জয় তারকাখুড়ো জয় মহা বীর কদর জয় জয় যুদ্ধ যাত্রা করি সরে যুদ্ধ যাত্রা করি সরে তারকা
মহাদর্পে প্রজাপতি যজ্ঞ শিব বাকি মথন পূর্ণ গতিতে দেবগণ মন্ম হৈরদ আছে মকরানে শিৱৰ বন্দনা অহংকারত মত্ত হই দক্ষ প্রজাপতি তুমি নকরিবা বেথা আস্ফারণ ভাবিছা নাকি জয় হল বলে শিব যদি না থাকে উপস্থিত এই যজ্ঞত কদাপিত নহব পূরণ তোমার মনৰ কামনা এতিয়াও নুগুছিল মনৰ শুনাহেৰা দাম্ভিকী ৰাজন উচ্চস্বৰে কওঁ শুনা সকলোৱে শিৱহীন এই মহাযজ্ঞ কদাপিতো নহব সফল তথাপিও চাই আছো নীৰৱ দৰ্শক হৈ কিবাদৰে যজ্ঞই সম্পাদন কৰে এই মহাযজ্ঞ বেশ বেশ তেন্তে চাই থাকা শিৱ ভক্ত দেৱতাসকল অচিৰতি দেখা পাবা দক্ষৰ বিক্ৰম আজি সন্তে লোক পাব শিৱৰ নাম ধৰণীৰ পৰা আছে যত শিৱ ভক্ত দক্ষ কৰি সকলোতে ধ্বংস হব এটি পলকতে অসম্ভৱকো কিবাদৰে কৰো সম্ভৱ চাই থকা দেৱতাসকল গুৰুদেৱ ৰৈ আছে কিয় শিৱহীন বিবিধ মন্ত্ৰ উচ্চাৰণ কৰি যজ্ঞৰ পূৰ্ণাহুতি দিয়ক এতিয়াও হোৱা নাই যজ্ঞত পূৰ্ণাহুতি দিবৰ সময় এতিয়াও যজ্ঞত উপস্থিত নাই যজ্ঞৰ দেৱতা কোন তই কাৰ অনুমতি লৈ প্ৰৱেশ কৰিলি তই মোৰে যজ্ঞস্থলী কিয় পিতা কিয় ইমান সোনকালে পাহৰি গলা কন্যাক তোমাৰ মই তোমাৰে কন্যা সতী আহিছো লৰি তোমাৰ যজ্ঞৰ বাৰ্তা শুনি সতী হয় পিতা অতি মোৰ মৰিল সেইদিনা যেদিনাই তাই সেই পিতৃক অপমাননা কৰি বিলীন হৈছিল ভূতৰ বুকুত অতিৰ পেটাত্মা তই আঁতৰি যা মোৰ সন্মুখৰ পৰা পিতাবোৰ চিৰ পূজ্য দক্ষ প্ৰজাপতি নহবা তুমি ইমান নিষ্ঠুৰ
নিজ কন্যাৰ বাবে পিতৃৰ আলৈ চিৰকাল মুকলি দুৱাৰ। কাৰ সাধ্য তাক কৰে প্ৰতিৰোধ। পিতা, কোৱা পিতা, কেনি আছে শিৱৰাখন? কোৱা পিতা, তেওঁক পুজিবলৈ ৰাখিছানে বেলপাত আৰু নৈবেদ্য শৰাই? কোৱা পিতা, কেনি আছে পিতা? কোৱা পিতা, কোৱা পিতা। যজ্ঞকৰ্তা নিজে মই দক্ষ প্ৰজাপতি মোৰ এই মহান যজ্ঞস্থলীত নাই তুৰ্যতাধাৰী শংকৰৰ আগত। আৰু শুন, তোৰ এই লগৰীয়া পিখাচ ভূতকেইটাক ততালিকে দেহ তৰাই মুখ বন্ধ কর পিখাচিনী, নলবি তই পেটৰ দাম। আৰু শুন, এনেকুৱা সাজপাৰে সন্যাসীৰ বেশেৰে মোৰ যজ্ঞস্থলীত অনুমতিৰ নাই প্ৰয়োজন। নালাগে ভাবিব তুমি দিনহীন কন্যাৰ বাবে। লাগে যদি কল্যাণ নিজৰ, লাগে যদি কল্যাণ যজ্ঞ, এতিয়াও পিতা ভক্তিভাৱে ৰৈ কৃপা ভিক্ষা কৰা দয়ালু শংকৰ অলপতে তুষ্ট হ'ব। অচিৰেই পূৰ্ণ হ'ব তোমাৰ মনৰ কামনা। মুখ বন্ধ কর পিখাচিনী, ৰক্তটোৰ অতি ক্ষুদ্ৰ এই দক্ষৰ পাখত মায়াৰ চাতুৰ খেলি শ্মশানৰ ভূত পেটক লৈ পলয়ৰ তাণ্ডৱ নাচি গোৱাৰে তলাব এই দক্ষক, গোৱাৰে ৰুধিব দক্ষক। আঁতৰি যা মোৰ সন্মুখৰ পৰা, আঁতৰি যা। দিয়া অনুমতি, শেষ কৰো এই পাতকী দক্ষ। শান্ত হোৱা বাচা নন্দী ভৃঙ্গে, মনে মনে স্মৰণ কৰি ইষ্ট দেৱতাক ধৈৰ্য ধৰি বাচা, ধৈৰ্য ধৰি থাকা দুয়োজনে। হলে আৱশ্যক নিজেই কপি উঠিব, নিশ্চয় গৰ্ব খৰ্ব হ'ব দাম্ভিক পিতৃৰ। পূজনীয় পিতা, এতিয়াও চোৱাচোন জ্ঞান চক্ষু মেলি ব্ৰহ্মা, বিষ্ণু আৰু মহেশ্বৰ অভিন্নজনৰ প্ৰতিমূৰ বিশ্বপতি দেৱতৃনয়ন, তেওঁৰে অধীন আজিয়েই সমগ্ৰ বিশ্ব চৰাচৰ পিতা, তেওঁৰে অধীন আজিয়েই বিশ্ব চৰাচৰ। মুখ বন্ধ কর পিখাচিনী, জানো মই ভালদৰে সেই শংকৰৰ কথা। জটাধাৰী ভাঙোৱা শংকৰ, গাত তাৰ ভস্ম ধোলা, ডিঙিত তাৰ সৰ্পৰ মালা, অলাখল বিষ পান কৰি নাম লোৱা নীলকণ্ঠৰ সেই বৃদ্ধ
বৎস আকৃতি আঁতৰি যা মোৰ সন্মুখৰ পৰা। পিতা কিয় বাৰু মোৰ প্ৰাণৰ দেৱতাক বাৰে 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 অপমান কৰি কষ্ট দি যায় সতীৰ অন্তৰত। আঁতৰি যা। তুমি এবাৰ নিজেই ভাবি চোৱাচোন পিতা, পত্নীৰ সন্মুখত স্বামী নিন্দা কৰিলে কোন পত্নীয়ে বাৰু সহ্য কৰি থাকিব পাৰে পিতা? কোন পত্নীয়ে? পিতা, তোমাৰ ওচৰত মোৰ শেষ অনুৰোধ, স্বামী নিন্দা আৰু নুশুনাবা পিতা। স্বামী নিন্দা আৰু তোৰ এই অপবিত্ৰ হাতেৰে তই মোৰ কিয় চৰণ স্পৰ্শ কৰিলি? দূৰ হ পিশাচিনী মোৰ সন্মুখৰে। মোৰ সন্মুখৰ পৰা। তুমি মোক ক্ষমা কৰি দিবা প্ৰভু। বিদায়ৰ এই ক্ষণত মোৰ সহস্ৰ মিনতি কৰিবা গ্ৰহণ। আশীৰ্বাদ কৰা প্ৰভু। যুগে যুগে জন্মান্তৰে যেন মই তোমাকে স্বামী ৰূপে পাম। বিদায় প্ৰভু। বিদায়। প্রাণ
হরি হরি বোরা ও হরি হরি দেবী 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 আয় সঁচাকৈ সঁচাকৈ গুচি গলা তুমি জননী অমূল্য ৰতন হেৰুৱালো মোৰ চকুৰ আগতে কিয় আই কিয় দিলা তুমি প্ৰাণ বিসৰ্জন কেনেকৈ কেনেকৈ প্ৰভুক দিম এই সংবাদ কিয় আই কিয় দিলা প্ৰচণ্ড আঘাত কিয় গুচি গলা আমাক কিয় কিয় দিলা আমাক এনে দাৰুণ যাবলৈ দিয়া সম্মাদনী পৰিছে ভাগৰে নারায়ণ নারায়ণ অভিমানী দক্ষ প্রজাপতি পুণ্যাহুতি দিলে তোমাৰ কন্যাই হৌৱা চোৱা যজ্ঞ নহলে নোমাল সমুলি সতী এয়া তই কি কৰিলি কিয় তই কাল সৰ্পিনী হৈ মোৰ এই ব্ৰহ্মক তালুত কৰিলি দংশন সতী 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 সাৱধান সাৱধান দক্ষ কাক তুমি নাচাপিবা পবিত্ৰ সতী পুণ্য দেহাই সতী পুণ্য দেহাই সতীৰ অপবিত্ৰ নকৰিবা স্পৰ্শ কৰি এই তিনি ৰেখা কৰিলো অংকন কদাপিতো নকৰিবা ভেদ প্ৰভু প্ৰভু মূৰ্খ প্ৰজাপতি নিজ কন্যা তোমাৰ হল যজ্ঞৰ আহুতি নিজ হাতেৰেই বধিলা কন্যাক বোলা দেৱগণ বোলা দেৱৰ্ষি এই স্থান আমি এই মুহূৰ্ততে কৰো পৰিত্যাগ সতী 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 তই কিয় কাল সৰ্পিনী হৈ মোৰ ব্ৰহ্মতালুত দংশন কৰিলি সতী সতী সতী
কেনি গল হতি মোর কি আর জেউতি কেনি গল হতি মোর প্রাণ প্রিয়া হতে পদুমরে পাহিছে কোমলিয়া দেহা মৃণাল সদৃশ রূপ মন মোহনীয়া অশেষ গ্লানিৰে যাৰ চাপিলে কাক অশেষ গ্লানিৰে যাৰ চাপিলে কাক দূৰ হৈ সকলোটি এটি পলকতে তেনেহেন হতি মোৰ লেৰেলি শুকাই এই ভিক্ষুক শিৱৰ হিয়াত প্ৰচণ্ড বহ্নি জ্বলাই কিয় সতী কিয় তুমি অন্তিম শয্যাত কৰিলা শয়ন আজি গন্তে শিৱ হল হতি শিৱৰ প্ৰাণৰ জেউতি হতি হৈ গল ধূলিত বিলীন কোনে মোক আজি ভোলানাথ বুলি মাতিব তোনাই আৰু মই কাকনো মাতিম মই হাতে বুলি ময়েই নেকি মহাশক্তিধর শিব ত্রিপুরারি নাই মিশা হতিহীন জীবন তৈ কিবা দৰে কৰিবি যাপন হে শিৱ তই কিয় এতিয়াও কৰা নাই দেহা বিৰূপণ হতিহীন জীৱন তই কিবা দৰে কৰিবি যাপন হতি মোৰ কাষলৈ হতি মোৰ কাষলৈ হতি কনক কমল পাই শিৱৰ বুকুত হতি মোৰ বুকুৰ মাজলৈ হতি হতি
হতে হতে নাই নাই অন্যায় অবিচারে পারাক্রান্ত এই সৃষ্টি এনে সৃষ্টিকে মই করে পরিহার প্রতিশোধে প্রতিশোধে প্রতিশোধ লব আজি এই ভিক্ষাৰী শংকৰে মনত নপৰে মোৰ নীতিৰ বচনে মনত নপৰে মোৰ নীতিৰ বচনে খহি পৰিব আজি আকাশৰ তৰা তুলিচাত হব বিশ্ব বসুন্ধৰা প্ৰলয়ৰে প্ৰলয়ৰে তাপগ্নি জ্বলিব বিশ্বত হাহাকাৰে লাগিব দক্ষ পুৰীত ৰুদ্ৰ ৰুদ্ৰ ৰূপ ধৰিবৰে পালেহি সময় ৰুদ্ৰ ৰূপে ধৰিবৰে পালেহি সময় দক্ষ পাবি আজি তই সমুচিত প্ৰতিফলে চিনি পাবি আজি দয়াহীন মায়াহীন মহা কালে মই ৰুদ্ৰ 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 মই মহা ৰুদ্ৰ কালে মই মহা কালে মহাকাল হৈ ঘোৰ মূৰ্তিৰে বিশ্ব ধ্বংসৰে কৰিছো আয়োজন সেইবাবে বিধানৰ সৃষ্টিয়ে কৰিব ৰুদনে দেশ হব বিধাতাৰে পুৰণি সৃজন প্ৰজাপতি দক্ষৰে মিলিব মৰণে তেতিয়াহে শান্তি হব শিৱানীৰে নুমাব শিৱৰ বুকুৰ জ্বলন্ত অগ্নি মই মহা ৰুদ্ৰ মই মহা ৰুদ্ৰ লেলিহান অগ্নিকা জ্বলি মহাকালে ঘোর মূর্তিৰে নাচিব আজি বগলা শংকৰে দিগম্বৰ যুগিময় শিৱ সনাতন দিগম্বরে যুগিময় শিৱ সনাতন অম্বরে ফালি নাচময় উলংগ উন্মাদ ভুজগেন্দ্র
নামিয়া বজ্র, নামিয়া উল্কাপাত, ভৈরব প্রলয় হক ঘোষণা, নামিয়া নামিয়া বীরভদ্র, নামিয়া নামিয়া বীরভদ্র। হরি কিবা হেতু আমাক হৰিলে সৃষ্টি, এই কাৰ্য আমি কৰিম সাধন। বীরভদ্র বীরভদ্র দ্বন্দ্ব দে পাতকে শক্তি হেলে বুকু ভেদি করেছে, করলে প্রলয়ের ঘোষণা। নাই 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 তারে নাই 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 তারে পরিত্রাণ নাই। যা বীরভদ্র সৃষ্টিকর অশ্রুর বন্যা মৃত্যুরে দেহিকা জগত টুকুয়াইতে ভয়রে প্রসন্ন তুমহা। যা যা বীরভদ্র যা। দক্ষ প্রজাপতি, দক্ষ প্রজাপতি, দক্ষ দক্ষ প্রজাপতি। শিৱৰ কিংকৰ মই তোক পঠিবৰ হেতু সি মহাদেৱে মোক কৰিছে সৃজন। শিৱৰ কিংকৰ তেন্তে শেষ কৰো মই ভূতৰ অস্তিত্ব। যুদ্ধ নকৰি পলয় বেশ তেন্তে ওরাগির বড় দেখা অতি ভয় লাগিল অতি ভয় পদ ভরে খুবতি কপে ধরা পদ ভরে বখুবতী কপে ধরা কতুক্ষরে দক্ষ রাজ ভাগরি পরি
রাম হরি রাম হরি ও আরে গুণারি রাম হরি রাম হরি গুণারি হতি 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 কোনে কয় হতি নাই বুলি হওয়া চোৱা হৈ আছে হতি মোৰ আপোন মনেৰে হতি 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 বুকুৰ মাজত আজি তুমি অতি অন্তিম হত্যা কৰিলা নাই নাই উঠা উঠা হতি উঠা উঠা হতি তোমার মৃতদেহ মই কাঁধে তুলি ত্রিভুবন করিম ভ্রমণ হতি দেহ কাঁধে সৃষ্টি রক্ষার বাবে দেবগণে করছে মিনতি।
চোৱা শিশুদৰ্শন সতীৰ দেহ ছিন্ন বিচ্ছিন্ন কৰি মোহ ভংগ কৰা শংকৰৰে সতীৰ দেহৰ স্থান য'তেই পৰিব তাতেই হ'ব এক নব্য মহাতীৰ্থস্থান এবে আমিও যাওঁ নতুবা সৃষ্টিতে ঘটিব প্ৰলয় গীত ৰাগ কল্যাণ তাল খৰমাৰ